ফ্ৰেণ্ডছ এণ্ড ৱেলকাম টু মাই চেনেল চ' ফ্ৰেণ্ডছ আজি মই আপোনালোকৰ বাবে এটা ফেশ্বন হল লৈ আহিছোঁ এটা সৰু ভিডিঅ' কিন্তু খুব ইম্পৰ্টেণ্ট ভিডিঅ' হয় কাৰণ মই আজি কথা পাতিম এটা অনলাইন শ্বপিং এপ আপটাউনী বুলি গতিকে এই আপটাউনীটো যিকোনো এটা শ্বপিং এপৰ দৰে হয় যেনেধৰণে মিণ্ট্ৰা আছে এমেজন আছে ফ্লিপকাৰ্ট ইত্যাদি ইত্যাদি শ্বপিং এপবিলাক আছে ঠিক সেইদৰে আপটাউনীও এটা খুব ধুনীয়া অনলাইন এপ হয় য'ৰ পৰা মই কেইবাটাও আইটেমছ লৈছোঁ গতিকে মই মোৰ যিকেইটা আইটেম মই আজি অৰ্ডাৰ দিছিলোঁ সেইকেইটা মোৰ ইতিমধ্যে আহি পাইছেহি এনেধৰণে এটা পেকেটৰ ভিতৰত এই সকলোবোৰ ড্ৰেছ আহি পাইছে গতিকে চব ভাবিছোঁ আপোনালোকৰ লগত এটা এটাকৈ শ্বেয়াৰ কৰোঁ আৰু লগতে মোৰ এই শ্বপিং এপটো কিহৰ কাৰণে ভাল লাগে মই কৈ দিওঁ আপোনালোকক কাৰণ ইয়াত আপোনালোকে 2000ৰ ওপৰত যদি বজাৰ কৰে বা 2000ৰ যদি বজাৰ কৰে তাত আপোনালোকে কুপন কোড মেগা 800 যদি লিখে তেতিয়াহ'লে আপোনালোকে ফ্লেট 800 অফ পাব গতিকে খুব ভাল কথা ইমান ভাল কোৱালিটিৰ প্ৰডাক্টছবোৰ আহে আৰু খুব কম প্ৰাইজত গতিকে মই ভাবিলোঁ যে আপোনালোকৰ লগত শ্বেয়াৰ কৰাটো উচিত হ'ব বুলি চ' সেইটোৱে প্ৰথমে মই এটা খুব ধুনীয়া জাম্পছুট পিন্ধি আছোঁ এইটো শ্লিপ কিকটা খুব ধুনীয়া লাগিছে কালাৰটো খুব ভাল আৰু মেটেৰিয়েলবিলাক চব কাপোৰৰ খুবেই বেছি ভাল গতিকে মই তাৰ মানে 100/100 দিব বিচাৰিম আপোনালোকে চকু মুদি ল'ব পাৰে কোনো ধৰণৰ ডিফেক্টিভ পিচ নাহে আৰু মই যিমানবোৰ আইটেমছ পিন্ধিছোঁ বা যিমানবোৰ আইটেমছ অৰ্ডাৰ দিছোঁ চবৰে কোৱালিটি প্লাছ চাইজত একো ধৰণৰ গণ্ডগোল নাই কোৱালিটি যেনেকৈ ভাল তেনেকৈ ট্ৰু টু চাইজ হয় আপোনালোকে জাষ্ট নিজৰ চাইজটো গম পাব লাগে আৰু সেইমতে অৰ্ডাৰ দিব মই গোটেইকেইটা কাপোৰ মিডিয়াম চাইজত অৰ্ডাৰ দিছোঁ এটা জাম্পছুট পিন্ধি আছোঁ এই জাম্পছুটটো মই দেখুৱাম আপোনালোকক ভালদৰে আৰু লগতে মই এখন ফটো ইনচাৰ্ট কৰি দিম বা মই যদি পিন্ধি দেখাব পাৰোঁ এয়া মই সকলোখিনি ইনচাৰ্ট কৰি দিম তো আপোনালোকে চাব পাৰে ইয়াৰ উপৰিও মই দিছোঁ এইটো এটা খুব ধুনীয়া ড্ৰেছ দেখিছানে এই ড্ৰেছ চ' এইটো এটা খুব মৰম লগা ড্ৰেছ এটা হয় এইটো এইটো আপটাউনৰ নিজৰ ব্ৰেণ্ডে হয় নিজৰ ব্ৰেণ্ডটোৱে ইয়াত লিখা আছে চ' এইটো এটা খুব ভাল লাগিছে আৰু চবতছে ভাল লাগিছে ইয়াৰ যোনটো তলত যোনটো এই ফ্লেয়াৰটো আছে ইয়াত এনেধৰণে প্লেটেড ফ্লেয়াৰ আছে এয়া দেখিছে এয়া ডাঙৰ ডাঙৰ বক্স প্লেট দিয়া আছে এইবিলাক ডাঙৰ ডাঙৰ বক্স প্লেট আছে আৰু খুব ধুনীয়া লাগিছে এই ড্ৰেছটো মোৰ তাৰ উপৰি আৰু এটা মেৰুন কালাৰ ড্ৰেছ দিছোঁ আচ্ছা মই প্ৰত্যেকটো ড্ৰেছৰ কিমান প্ৰাইচ হয় মই সেয়াও ডেছক্ৰিপশ্যন বক্সত আৰু মই স্ক্ৰীণতো দি দিম গতিকে আপোনালোকে চাব পাৰে আৰু ডেছক্ৰিপশ্যন বক্সত মই যি যি অফাৰ আছে এই ৱেবছাইটটোৰ পৰা যি যি অফাৰ পাইছোঁ এই সকলোখিনি দি দিম আৰু লগতে লিংকবিলাকো দি দিম চ' আপোনালোকে চেক কৰিব পাৰে আন এটা ড্ৰেছ হৈছে এইটো এইটো এটা খুব ভাল লগা ড্ৰেছ হয় আৰু ইয়াৰ স্লীভটো এনেকৈ ইয়াতে বাটন আছে তো আমি ৰোল কৰি পেলাই এনেকৈ লগাব পাৰিম গতিকে মই ডেফিনেটলি পিন্ধি ষ্টাইল কৰি দেখাম আপোনালোকক চ' এইটো মোৰ খুব ভাল লাগিছে এটা ড্ৰেছ মেৰুন কালাৰৰ তাৰপিছত আৰু এটা মোৰ খুব ধুনীয়া টপ আহিছে এই টপটো এটা নেভি ব্লু কালাৰৰ এটা টপ আহিছে আৰু ইয়াৰ স্লীভটো চাওক ইমানেই ধুনীয়া স্লীভটো আৰু গৰমত এইটো এনেধৰণৰ স্লীভবিলাক খুব কমফৰ্টেবল হয় গতিকে মই এই টপটো অৰ্ডাৰ দিছিলোঁ বিৰাট ভাল লাগিছিলে আৰু মই টোটেল 5টা ড্ৰেছ দিছোঁ আৰু শেষৰ ড্ৰেছটো মোৰ আটাইতকৈ বেছি ভাল লগা কাৰণ এইটো এটা লং ড্ৰেছ হয় আৰু খুব ধুনীয়া গ্ৰীণ কালাৰৰ হয় এইটো কি গ্ৰীণ কয় আৰ্মি গ্ৰীণ কয় নেকি এয়া খুব দীঘল একদম লং ড্ৰেছ আৰু ছাইডত এনেধৰণে শ্লিটটো আছে চ' এইটো মোৰ খুব ভাল লাগিছে ইয়াত মেক্সিমাম ড্ৰেছবিলাক মই এনেকুৱা কলৰ থকা আনিছোঁ এয়া আৰু ইয়াতে বাটনছ আছে বাটনছবিলাকো মানে খুব ভাল কোৱালিটিৰ বাটনছ হয় একদম চিপ নহয় বস্তুটো মানে প্ৰাইচটো অনুযায়ী কোৱালিটি প্লাছ যোনটো বাটনছ হয় যোনখিনি এক্সেচৰিজ আৰু
ফিটিংস এভরিথিং মানে ইমান ভাল আহিছে এই প্রাইসটোর অনুযায়ী গতিকে মোৰ খুব ভাল লাগিছে সো এতিয়া পলম নকৰো গুটেখিনি কাপোৰ গুটেখিনি ড্রেস মই এবাৰ পিন্ধি পালে আপোনালোকক দেখুৱাও মই কেনে ধৰণে ষ্টাইল কৰিছো Going up a smoke, smoking up. Make sure the children in the house, she's inappropriate. The way she's approaching us, I disassociate. Exfoliate, the renegotiate. She's closing up. Come to visit me, she say that she the loneliest. And it's hard to open up. Open you up like a pokeball. Open up, tear you out for a pokeball. Let your emotions walk, follow me. Open up. Open up. To deep breathe, heart and complications. Open up. You OPN, bitch, you won't be BM. We should be closer than friends. If you OPN, engaging you's on my agenda. Request my chariot to get ya. The door's OPN, take the high road and hop in. You OPN. কেনেকুৱা পাইছে মোৰ এই ভিডিঅ'টো আপোনালোকে নিশ্চয়কৈ জনাব আৰু লগতে সকলোখিনি ডিটেইলছ আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাই যাব আৰু কুপন কোড এটাও দি দিম সেই কুপন কোডটোত আপোনালোকে আৰু অলপ ডিছকাউণ্টো পাব গতিকে সকলোখিনি এপ্লাই কৰি আপোনালোকে এই আপটাউনি অনলাইন এপটো এবাৰ চাব আৰু যদি ভাল লাগে ডেফিনেটলি কিবা এটা নহয় কিবা এটা বাই কৰিব কাৰণ ইয়াত খুব কম প্ৰাইজত খুব ভাল বস্তু পোৱা যায় চ' সেয়াই আজিৰ ভিডিঅ'টো ইয়াতে সামৰোঁ আপোনালোকৰ কেনে লাগিলে আৰু এনেধৰণৰ ফেশ্বন হল মই কৰাটো আপোনালোকে বিচাৰে নেকি প্লিজ জনাব আৰু লগতে প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব যদি আপোনালোকে নতুন হয় আৰু যদি আপোনালোকে অলৰেডি ছাবস্ক্ৰাইব কৰিছে মোৰ চেনেলটো তেতিয়াহ'লে থেংক ইউ ভেৰি মাচ আৰু প্লিজ শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু লগতে সদায় হাঁহি থাকিব ফূৰ্তিত থাকিব ষ্টে পজিটিভ ষ্টে হেল্ডি বাই লাভ ইউ অল